ইদৰ পৰিবেশ আমি আপোনালোকক দেখুৱাই যাম কিন্তু এই মুহূৰ্তত আন কিছু খবৰ লৈ আগবাঢ়িম গোলকগঞ্জৰ প্ৰাক্তন বিধায়ক ডালিম ৰায় আৰু নাই ডালিম ৰায় দেহাৱসান ঘটিছে সোমবাৰে নিশা নিজ বাসগৃহতে শেষ নিশ্বাস ত্যাগ কৰিলে প্ৰাক্তন বিধায়কগৰাকীয়ে গোলকগঞ্জৰ হালাকুৰাত ঘৰ প্ৰাক্তন বিধায়ক ডালিম ৰায়ৰ দীৰ্ঘদিন ধৰি তেওঁ শ্বাস প্ৰশ্বাসজনিত ৰোগত আক্ৰান্ত হৈ আছিল মৃত্যুৰ সময়ত তেওঁৰ বয়স আছিল 85 বছৰ সেয়া 1985ৰ কথা যেতিয়া অগপৰ চৰকাৰ হৈছিল 1985ত অগপৰ বিধায়ক হিচাপে নিৰ্বাচিত হৈছিল ডালিম ৰায় আৰু প্ৰাক্তন মুখ্যমন্ত্ৰী প্ৰফুল্ল কুমাৰ মহন্তৰ অতি ঘনিষ্ঠ আছিল ডালিম ৰায় তেখেতৰ দেহাৱসানে তেখেতৰ অনুৰাগীসকলৰ মাজত শোকৰ ছাঁ পেলাইছে পৰিয়ালৰ লোকসকল কহন্তপ্ত পৰিয়ালৰ লোক আৰু শোকৰ ছাঁ পৰিছে গোটেই অঞ্চলটো তেওঁ সামাজিকভাৱে যথেষ্ট কামত তেওঁ আগভাগ লোৱা এগৰাকী ব্যক্তি আৰু গোলকগঞ্জৰ প্ৰাক্তন বিধায়ক হিচাপে তেওঁ 1985ত তেওঁ নিৰ্বাচিত হৈছিল 85ত তেওঁ ডালিম ৰায় গোলকগঞ্জৰ বিধায়ক হিচাপে নিৰ্বাচিত হৈছিল প্ৰাক্তন মুখ্যমন্ত্ৰী প্ৰফুল্ল কুমাৰ মহন্ত যথেষ্ট ঘনিষ্ঠ আছিল আৰু সোমবাৰে নিশা যিহেতু দীৰ্ঘদিন ধৰি তেওঁ আক্ৰান্ত হৈ আছিল শ্বাস প্ৰশ্বাসজনিত ৰোগত দীৰ্ঘদিন ধৰি আক্ৰান্ত হৈ থকাৰ পিছত সোমবাৰে নিশা তেওঁ ইহলীলা সম্বৰণ কৰে ডালিম ৰায় আৰু নাই তেওঁৰ ঘৰ হালাকুৰাত গোলকগঞ্জৰ হালাকুৰাৰ তেওঁৰ ঘৰখনত এটা শোকাকুল পৰিৱেশ গোটেই অঞ্চলটোতে শোকৰ ছাঁ পৰিছে গোলকগঞ্জৰ প্ৰাক্তন বিধায়ক ডালিম ৰায়ৰ মৃত্যু 1985ত অগপৰ বিধায়ক হিচাপে তেওঁ নিৰ্বাচিত হৈছিল প্ৰাক্তন মুখ্যমন্ত্ৰী প্ৰফুল্ল কুমাৰ মহন্তৰ যথেষ্ট ঘনিষ্ঠও আছিল আৰু সামাজিকভাৱে বিভিন্ন ক্ষেত্ৰৰ সৈতে তেওঁ জড়িত হৈ আছিল তেওঁ আছিল জড়িত হৈ আৰু তেওঁ বহুদিন ধৰি আচলতে শ্বাস প্ৰশ্বাসজনিত ৰোগত আক্ৰান্ত হৈ আছিল অৱশেষত তেওঁ ইহলীলা সম্বৰণ কৰিছে